সেকেন্ড ইয়াৰৰ ইকনমিক্সৰ চেম্পল পেপাৰৰ পৰা এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ আৰু এই প্ৰব্লেমটো ৰিলেটিং টু ইনকাম মেথড অফ মেজাৰমেণ্ট অফ নেশ্যনেল ইনকাম মানে জাতীয় আয় গণনাৰ আয় পদ্ধতিটো ৰিলেটেড। কুৱেশ্যনত দিছে ফ্ৰম দ্য ফলোয়িং ডাটা কেলকুলেট দ্য ভেলু অফ গ্ৰছ নেশ্যনেল প্ৰডাক্ট এট ফেক্টৰ কষ্ট ডেট ইজ আমি GNP:FC উলিয়াব লাগে। কি কি আইটেমছ দিয়া আছে চোৱা compensation of employees, rent and interest, indirect tax profit, depreciation, subsidies, NFI আৰু mixed income। এনেকুৱা টাইপৰ প্ৰব্লেমত তোমালোকে মেইন আইটেমছ কেইটা চাই গম পাব লাগিব যে কোনটো মেথড ৰিলেটেড। যদি ভেলু এডেড মেথড হয় তেনেহ'লে চেলছ, অপেনিং ষ্টক, ক্লজিং ষ্টক এইবিলাকৰ ভেলুজ দিয়া থাকিব আৰু যদি এক্সপেণ্ডিচাৰ মেথড হয় তেনেহ'লে গভমেণ্ট কনজামশ্যন এক্সপেণ্ডিচাৰ, প্ৰাইভেট ফাইনেল কনজামশ্যন এক্সপেণ্ডিচাৰ এইবিলাক দিয়া থাকিব। কিন্তু এই প্ৰব্লেমটো ৰিলেটিং টু ইনকাম মেথড। চ' কি উলিয়াব দিছে তাক আমি পিছত চাম। ফাৰ্ষ্টতে আমি মনত পেলাব লাগিব যে নেশ্যনেল ইনকামৰ ইনকাম মেথডটোৰ এলিমেণ্টছ কেইটা কি কি। ইনকাম মেথডৰ ফাৰ্ষ্ট এলিমেণ্টটো হৈছে যে কম্পেনচেশ্যন অফ এমপ্লয়িজ। অসমীয়াত ইয়াক কোৱা হয় কৰ্মচাৰীৰ ক্ষতিপূৰণ। নেক্সট এলিমেণ্টটো হৈছে ৰেণ্ট এণ্ড ৰয়েলটি। থাৰ্ড এলিমেণ্টটো ইণ্টাৰেষ্ট। নেক্সট প্ৰফিট আৰু লাষ্ট এলিমেণ্টটো হৈছে মিক্সড ইনকাম বা মিশ্ৰিত আয়। এই গোটেইকেইটা এলিমেণ্টছ যদি প্লাছ কৰা হয় তেনেহ'লে আমি কি পাম যে ডমেষ্টিক ইনকাম। ডমেষ্টিক ইনকামক আমি কেনেদৰে লিখিব পাৰোঁ যে NDP:FC। এতিয়া কুৱেশ্যনত চোৱা এই গোটেইকেইটা এলিমেণ্টছৰে ভেলুজ দিয়া আছে নে নাই। কম্পেনচেশ্যন অফ এমপ্লয়িজ আমাক দিয়া আছে। নেক্সট ৰেণ্ট এণ্ড ৰয়েলটি, ইয়াতে ৰেণ্ট আৰু ইণ্টাৰেষ্ট দুয়োটা একেলগে দিছে মানে এই দুটা এলিমেণ্টছৰ ভেলুজ একেলগ কৰি দি দিছে। নেক্সট আমাক ভেলু লাগিল প্ৰফিটৰ, প্ৰফিটো দিয়া আছে। চ' এইটো দিয়া আছে আৰু লাষ্টত কি যে মিক্সড ইনকাম, ইয়াতে মিক্সড ইনকামৰো ভেলু দিয়া আছে। চ' এতিয়া আমি জাষ্ট ভেলুজ কেইটা পুট কৰি যাম। কম্পেনচেশ্যন অফ এমপ্লয়িজ 12,000, দেন ৰেণ্ট এণ্ড ইণ্টাৰেষ্ট 1,800, প্ৰফিটছ 1,500 আৰু মিক্সড ইনকাম 1,300। 12, 13, 14, 15, 15,000, 8, 5, 13, 13 তিনিয়ে 16, 16,600। চ' NDP:FCৰ ভেলু পালোঁ 16,600। নাও আমি উলিয়াব লাগে GNP:FC। Therefore GNP:FC এইটো প্ৰব্লেমৰ ক্ষেত্ৰত ইয়াৰ ভেলু আমি কাৰ পৰা ডিৰাইভ কৰিব লাগিব যে NDP:FC। NDP:FC ডেছক্ৰিপশ্যন বক্সত আৰু কিছুমান ইম্পৰ্টেণ্ট ভিডিঅ'জৰ লিংকছ দিয়া আছে, তাৰ পৰা আৰু ভিডিঅ' চাই ল'ব পাৰিবা। নেটৰ পৰা গ্ৰছ উলিয়াম। আমি কি কৰোঁ যে গ্ৰছৰ পৰা নেট উলিয়ালে ডেপ্ৰিচিয়েশ্যন অৱক্ষয়ন বা কনজামশ্যন অফ ফিক্স কেপিটেল স্থিৰ মূলধনৰ উপভোগ মাইনাছ কৰোঁ, কিন্তু নেটৰ পৰা গ্ৰছ উলিয়ালে ডেপ্ৰিচিয়েশ্যন প্লাছ কৰিব লাগিব। এতিয়া তুমি ইয়াতে ডেপ্ৰিচিয়েশ্যন লিখিবা নে কনজামশ্যন অফ ফিক্স কেপিটেল লিখিবা। কুৱেশ্যনত যি দিয়া আছে সেইটো লিখিম। কুৱেশ্যনত নাম্বাৰ 5ত দিছে ডেপ্ৰিচিয়েশ্যন, চ' প্লাছ ডেপ্ৰিচিয়েশ্যন। দেন ডমেষ্টিকৰ পৰা উলিয়াব লাগে নেশ্যনেল, চ' প্লাছ NFIA ডেট ইজ বিদেশৰ পৰা নিগুটি উপাদান আয়। আৰু FC ভেলুত উলিয়াব লাগে আৰু আমাৰ ভেলু আছে FCতে। চ' নেট ইনডাইৰেক্ট টেক্স আমি এডজাষ্ট বা প্লাছ মাইনাছ একো কৰিব নালাগে। NDP:FC 16,600, ডেপ্ৰিচিয়েশ্যন দিয়া আছে 1100 আৰু NFIA নাম্বাৰ 7ত দিছে NFIA
minus 120. 17,700 minus 120. So 17,580. So our required GNP at FC value palu the rupees 17,580 crores. এইটোৱে হৈছে ফাইনেল আনসাৰ।